Hello viewers, thank you for joining here. Merit list somporke apnalokor phalo pora moi jotesto khini questions love korisilu merit list ei bar asolte ketia olowa chances jotesto khini ase documents verification ei bar asolte merit list olowar agot hobo pare ne episode hobo pare appointment ketia hobo pare first professional merit list asolte kuntu mahot olowa chances jotesto khini ase ei somporke apnalokor phalo pora moi jotesto khini questions love kori ahisu personally bohute mok message o korisile phone korisile লগতে মোৰ ভিডিঅ' বিলাকত কমেন্টছো কৰিছিলে হে হে এজ এন ছ'চিয়েল মিডিয়া ইনফ্লুয়েঞ্চাৰ মই আপোনালোকৰ মাজত এই ভিডিঅ'টো লৈ আহিছোঁ আৰু লগতে ভিডিঅ'টো যদি শেষলৈকে চাই নিশ্চয় আপোনালোকৰ মেৰিট লিষ্ট সম্পৰ্কে যি কনফিউজন ক্ৰিয়েট হৈছে এই কনফিউজন খুব ধুনীয়াকৈ ক্লিয়াৰ হৈ পৰিব চ' পোনপ্ৰথমে আহিছোঁ আমি মেৰিট লিষ্ট সম্পৰ্কে আচলতে ডি ডাব্লিউ ফালৰ পৰা যিহেতু আজি অলমষ্ট 5 to 6 মান্থ হ'বৰ হৈছে এডভাৰ্টাইজমেণ্ট পাব্লিছ হোৱা বা আপোনাৰ অনলাইন এপ্লিকেশ্যন ছাবমিট হোৱাৰ কিন্তু এই পৰ্যন্ত কোনো ধৰণৰ মেৰিট লিষ্ট সম্পৰ্কে কোনো ধৰণৰ আপডেট ডি ডাব্লিউ ফালৰ পৰা প্ৰকাশ পোৱা দেখা নগ'ল আৰু এই ক্ষেত্ৰত আচলতে আপোনালোকৰ যি কনফিউজন এই কনফিউজন লগাটো একেবাৰে স্বাভাৱিক কথা গতিকে আপোনালোকৰ এই কনফিউজন দূৰ কৰাৰ কাৰণে এই ভিডিঅ'টো মই আপোনালোকৰ মাজত লৈ আহিছোঁ আপোনালোকে নিশ্চয় গমেই পায় যে অসমত আচলতে ভাৰতৰ যি লোকসভা ইলেকশ্যনৰ প্ৰভাৱ আচলতে অসমতো পৰিলে আৰু অসমত তিনিটা পৰ্যায়ৰ আচলতে আপোনাৰ নিৰ্বাচনৰ যি সময়সীমা আছিলে তিনিটা পৰ্যায়ৰ যি নিৰ্বাচন আছিলে সম্পূৰ্ণৰূপে শেষ হৈ গৈছে কিন্তু এই পৰ্যন্ত আচলতে যিহেতু ভাৰতত কোড অফ কণ্ডাক্ট গোটেই ভাৰতবৰ্ষতে লাগি আছে গোটেই দেশতে গতিকে কোড অফ কণ্ডাক্ট অসমত যদিও নিৰ্বাচন আমাৰ শেষ হৈছে কিন্তু কোড অফ কণ্ডাক্ট এই পৰ্যন্ত কোনো শেষ হোৱা নাই আৰু আপোনালোকে নিশ্চয় গম পায় যে কোড অফ কণ্ডাক্ট যেতিয়ালৈকে এখন দেশত আচলতে চলি থাকে এইখিনি সময়ত আচলতে গভৰ্ণমেণ্টৰ ফালৰ পৰা কোনো ধৰণৰ নিযুক্তি সম্পৰ্কীয় কাম কাজ বা অন্য কোনো ধৰণৰ কাম কাজ হাতত লোৱা নহয় যদিও অসমত আচলতে তিনিটা পৰ্যায়ৰ নিযুক্তি শেষ হৈছে অসমত আচলতে ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ যি কাম ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাম তেওঁলোকে ডি ডাব্লিউ ফালৰ পৰা আচলতে হাতত ল'ব পাৰে কিয়নো ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কামটো আচলতে ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কামটো এইকাৰণে হাতত ল'ব পাৰে কাৰণ ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ আচলতে মেৰিট লিষ্ট বা আপোনাৰ এপইণ্টমেণ্টৰ লগত কোনো ধৰণৰ লিংক নাই সেইটো এটা যিখিনি কেণ্ডিডেটছ আছিলে তেওঁলোকক ভেৰিফাইহে কৰা হ'ব এইখিনি আচলতে ডি ডাব্লিউ ফালৰ পৰা হাতত ল'ব পাৰে আৰু মই আচলতে দৃঢ় বিশ্বাসী নিশ্চয় ডি ডাব্লিউ ফালৰ পৰা কম দিনৰ ভিতৰতে আপোনালোকৰ মাজত ডকুমেণ্টছ ভেৰিফিকেশ্যন সম্পৰ্কীয় আচলতে কিবা নহয় কিবা এটা ন'টিফিকেশ্যন হয়তো আহিব পাৰে আৰু যদি ডকুমেণ্টছ ভেৰিফিকেশ্যন সম্পৰ্কীয় কোনো ধৰণৰ ন'টিফিকেশ্যন আপোনালোকৰ মাজত নাহে কম দিনৰ ভিতৰত তেতিয়াহ'লে নিশ্চয় আপোনালোকে জুলাইৰ মাহত আপোনালোকে আচলতে ফাৰ্ষ্ট প্ৰফেচনেল মেৰিট লিষ্ট আশা কৰিব পাৰে আপোনালোকে এইকাৰণে জুলাই মাহত আশা কৰিব পাৰে কাৰণ জুলাই মাহত যিহেতু ছামাৰ ভেকেশ্যন আছে আৰু সম্পূৰ্ণ স্কুলবিলাক বন্ধ থাকিব ছামাৰ ভেকেশ্যনৰ সময়ত গোটেই ভাৰতবৰ্ষৰ লগতে আচলতে অসমৰ মেক্সিমাম স্কুল ছামাৰ ভেকেশ্যনৰ সময়ত বন্ধ থাকে আৰু সেইখিনি সময়ত আচলতে নতুনকৈ শিক্ষক নিযুক্তি দিয়াটো আচলতে মই ইমান পচিবিলিটি একেবাৰে দেখা নাই বিশেষকৈ যিহেতু আমাৰ অসমৰ যি চিফ মিনিষ্টাৰ ডাঙৰীয়া বৰ্তমান অসমত একেবাৰেই তেওঁ নাই কাৰণ নিৰ্বাচন সম্পৰ্কে তেওঁ আচলতে বেলেগ বেলেগ ৰাজ্যসমূহত নিৰ্বাচনৰ প্ৰচাৰত ব্যস্ত হৈ আছে আৰু সেইখিনি সময়ত আচলতে অসমত আচলতে যি নিযুক্তি সম্পৰ্কীয় কাম কাজ সেই নিযুক্তি সম্পৰ্কীয় কাম কাজবিলাকত ইমান এটা তেওঁ গুৰুত্ব প্ৰদান কৰা নাই এইখিনি সময়ত আৰু যিহেতু নিযুক্তি সম্পৰ্কীয় কাম কাজত তেওঁ এই পৰ্যন্ত কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই গতিকে আপোনালোকে জুলাই মাহত ফাৰ্ষ্ট প্ৰফেচনেল মেৰিট লিষ্ট হয়তো আশা কৰিব পাৰে আৰু যদি জুলাই মাহত নহয় তেতিয়াহ'লে তেওঁ কোৱা ধৰণে ছেপ্টেম্বৰ অক্টোবৰ মাহত আচলতে হয়তো আপোনালোকে আচলতে মেৰিট লিষ্ট এখন আশা কৰিব পাৰে কিন্তু মই ব্যক্তিগতভাৱে যদি আপোনালোকক ক'বলৈ যাওঁ তেতিয়াহ'লে নিশ্চয় জুলাইৰ আপোনাৰ ছেকেণ্ড বা থাৰ্ড উইকমানত আপোনালোকে এখন মেৰিট লিষ্ট আশা কৰিব পাৰে আৰু হয়তো আগষ্ট বা ছেপ্টেম্বৰ মাহত আপোনালোকে এপইণ্টমেণ্ট আশা কৰিব পাৰে তো যিয়ে নহওক বাৰু আজি মেৰিট লিষ্ট সম্পৰ্কে আপোনালোকৰ যি কনফিউজন আছিলে এই কনফিউজনটো নিশ্চয় এই ভিডিঅ'টোৰ মাজেৰে দূৰ হৈছে আৰু অনাগত দিনত এনেকুৱা ধৰণৰ ভিডিঅ' যদি আপুনি পাব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে আৰু যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব পাৰে থেংক ইউ ফৰ ৱাচিং